অসমৰ শিক্ষামন্ত্ৰী ডাক্তৰ ৰমেশ পেগু ডাঙৰীয়াই বিধানসভাৰ ২৭ আগষ্ট তাৰিখৰ দিনা কাৰ্যসূচীত বিএড কলেজৰ সম্পৰ্কত এটা গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে। সেই কথাখিনি আপোনালোকক মই পোনপটীয়াকৈ শিক্ষামন্ত্ৰী ডাঙৰীয়াই কি কৈছিলে শুনাম। হয়তো আপুনি বিএডৰ সম্পৰ্কে জানে যে অসমত নতুনকৈ বিএড পঢ়াৰ কিবা ব্যৱস্থা হ'ব নেকি বা বিএড কলেজ খুলিব নেকি, এনেকুৱা এটা কথা বহুতে আশা কৰি আছে। আৰু অসমত ইতিমধ্যে বহুকেইখন বিএড কলেজ আছে বা বিএড পঢ়াৰ সুবিধা আছে। আৰু ইণ্টিগ্ৰেটেড যিহেতু বিএড কোৰ্চটো আহিছে আৰু সেই সম্পৰ্কত শিক্ষামন্ত্ৰী ডাঙৰীয়াই স্পষ্টভাৱে কৈছে যে নতুনকৈ আৰু কোনো বিএড কলেজ খোলা নহ'ব। আৰু বৰ্তমান যিকেইখন বিএড কলেজ আছে তাৰো কিছু সংখ্যক নিকটৱৰ্তী কলেজৰ লগত বুজাবুজি চুক্তি কৰি সংলগ্ন কৰি দিয়া হ'ব। আৰু যিখিনি এতিয়া বিএড পঢ়াৰ সুবিধা আছে য'ত তাত ইণ্টিগ্ৰেটেড বিএড কোৰ্চ হ'ব। গতিকে আমাৰ যিসকলে স্নাতক ডিগ্ৰী বা স্নাতকোত্তৰ ডিগ্ৰী ইতিমধ্যে গ্ৰহণ কৰিছিলে তেওঁলোকৰ কাৰণে বিএড পঢ়াৰ নতুনকৈ আৰু বিএড কলেজ খোলাৰ সম্ভাৱনা নাই। আগতে যিখিনি আছে সেইখিনিয়ে থাকিব। তথাপি মই আপোনালোকক পোনপটীয়াকৈ শিক্ষামন্ত্ৰী ডাঙৰীয়াই কি কৈছে এই কথাখিনি শুনাই দিছোঁ, শুনকচোন বাৰু। নতুনকৈ এতিয়া আৰু কোনো বিএড কলেজ নহয়। আমি অসম চৰকাৰেও যিসমূহ বিএড কলেজ আমি নিৰ্মাণ কৰিছিলোঁ সেই বিএড কলেজসমূহ এতিয়া আমি কাষতে থকা সাধাৰণ মহাবিদ্যালয়লৈ হস্তান্তৰ কৰি দিছোঁ। সেই আন্তঃগাঁথনি ধৰক জাগিৰোডতে আমি বিএড কলেজ নিৰ্মাণ কৰিছিলোঁ, এতিয়া জাগিৰোড মহাবিদ্যালয়ৰ লগত এখন MOU কৰি মহাবিদ্যালয়খনক অৰ্পণ কৰা হৈছে। জাগিৰোড মহাবিদ্যালয়ে এই নতুন আন্তঃগাঁথনি লৈ তেওঁলোকে NCTত বিএড কোৰ্চৰ কাৰণে আবেদন কৰিব। আবেদন গৃহীত হ'লে তেওঁলোকে বিএড ইণ্টিগ্ৰেটেড বিএড কোৰ্চ আজি যেনেকৈ যোৰহাটৰ বাহনা মহাবিদ্যালয়, হেমবৰুৱা মহাবিদ্যালয় বা নৰ্থ লখিমপুৰ মহাবিদ্যালয় তেওঁলোকে ইণ্টিগ্ৰেটেড বিএড কোৰ্চৰ অনুমতি NCTৰ পৰা পালে। এই সকলোবিলাক মহাবিদ্যালয়ে তেওঁলোকৰ প্ৰয়োজনীয় চৰ্তসমূহ পূৰণ কৰি আবেদন কৰিলে বিএড কোৰ্চৰ চলাব পাৰিব। পৃথক বিএড কলেজৰ প্ৰয়োজন নাই। নতুনকৈ এতিয়া আৰু কোনো বিএড কলেজ নহয়। আমি অসম চৰকাৰেও যিসমূহ বিএড কলেজ আমি নিৰ্মাণ কৰিছিলোঁ সেই বিএড কলেজসমূহ এতিয়া আমি কাষতে থকা সাধাৰণ মহাবিদ্যালয়লৈ হস্তান্তৰ কৰি দিছোঁ। সেই আন্তঃগাঁথনি ধৰক জাগিৰোডতে আমি বিএড কলেজ নিৰ্মাণ কৰিছিলোঁ, এতিয়া জাগিৰোড মহাবিদ্যালয়ৰ লগত এখন MOU কৰি মহাবিদ্যালয়খনক অৰ্পণ কৰা হৈছে। জাগিৰোড মহাবিদ্যালয়ে এই নতুন আন্তঃগাঁথনি লৈ তেওঁলোকে NCTত বিএড কোৰ্চৰ কাৰণে আবেদন কৰিব। আবেদন গৃহীত হ'লে তেওঁলোকে বিএড ইণ্টিগ্ৰেটেড বিএড কোৰ্চ আজি যেনেকৈ যোৰহাটৰ বাহনা মহাবিদ্যালয়, হেমবৰুৱা মহাবিদ্যালয় বা নৰ্থ লখিমপুৰ মহাবিদ্যালয় তেওঁলোকে ইণ্টিগ্ৰেটেড বিএড কোৰ্চৰ অনুমতি NCTৰ পৰা পালে। এই সকলোবিলাক মহাবিদ্যালয়ে তেওঁলোকৰ প্ৰয়োজনীয় চৰ্তসমূহ পূৰণ কৰি আবেদন কৰিলে বিএড কোৰ্চৰ চলাব পাৰিব। পৃথক বিএড কলেজৰ প্ৰয়োজন নাই।